উত্তৰ পূৰ্বাঞ্চলৰ বিকল্প ৰেল যোগাযোগৰ এটা গুৰুত্বপূৰ্ণ ষ্টেচন গৌৰীপুৰ। ষ্টেচনত নাই বিশুদ্ধ খোৱা পানী, টয়লেট আছে যদিও লগোৱা থাকে তলা। দূৰণিবতীয়া ট্ৰেইন আছে, নাই টিকট সংৰক্ষণৰ ব্যৱস্থা। গুৱাহাটী অভয়াপুৰী, গৌৰীপুৰ, নিউ কোচবিহাৰ হৈ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তলৈ এই গৌৰীপুৰ হৈ চলাচল কৰে বহুকেইখন যাত্ৰীবাহী ৰেল। বৰ্তমানে ৰেল ষ্টেচনটো যাত্ৰীৰ বাবে নাই নিম্নতম সা সুবিধা। ষ্টেচনত বিশুদ্ধ খোৱা পানী নথকাৰ অভিযোগো উত্থাপিত হৈছে। ষ্টেচনটোত টয়লেট আছে যদিও সকলো সময়তে তলা লগোৱা থাকে। তাৰ উপৰি যাত্ৰী প্ৰতীক্ষালয় আৰু কম্পিউটাৰৰ জৰিয়তে টিকট কটাৰো কোনো ব্যৱস্থা নাই। বেচিক ফেচিলিটি ইমান দিন হ'ব লাগিছিল, ইমান টকাৰ খৰচা কৰি ৰেল ষ্টেচন হৈ আছে, ইমান আপোনাৰ অফিচিয়েলছ ইয়াত আছে, ষ্টেচন মাষ্টাৰ আছে। বেচিক ফেচিলিটিজ মানে ৱাটাৰ, ৱাশ্ৰুম, টয়লেট আৰু ছিকিউৰিটি মিনিমাম হেৰিটো নাই। এইটো ইমিডিয়েট হ'ব লাগে, হায়াৰ কোৰ্ট মানে হায়াৰ অথৰিটিজ এইটো মানে লুক আফটাৰ মানে চাব লাগে ইমিডিয়েট বস্তুটো, কাৰণ বহুত মানুহৰ বহু ৰকম বহু ধৰণৰ প্ৰব্লেম হৈ আছে। ইয়াৰ উপৰিও গৌৰীপুৰ ৰেল ষ্টেচনৰ দায়িত্ব থকা ৰেল কৰ্মচাৰী গা এৰা মনোভাৱে অতিষ্ঠ কৰি তুলিছে যাত্ৰীসকলক। ৰাইজে অতি শীঘ্ৰে উত্তৰ পূৰ্বাঞ্চলৰ বিকল্প ৰেল যোগাযোগৰ এটা গুৰুত্বপূৰ্ণ গৌৰীপুৰ ৰেল ষ্টেচনটোত যাত্ৰীৰ বাবে সা সুবিধাৰ লগতে যাত্ৰী নিৰাপত্তা ব্যৱস্থা কৰিবলৈ দাবী উত্থাপন কৰে। ইমান এটা অসভ্য ষ্টেচন মাষ্টাৰ মানে কোনো ৰেছপন্স নিদিয়ে, এটা ইমিডিয়েটলি তাক হটাব লাগে ইয়াৰ পৰা। ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। উত্তৰ পূৰ্বাঞ্চলৰ বিকল্প ৰেল যোগাযোগৰ এটা গুৰুত্বপূৰ্ণ ষ্টেচন গৌৰীপুৰ। ষ্টেচনত নাই বিশুদ্ধ খোৱা পানী, টয়লেট আছে যদিও লগোৱা থাকে তলা। দূৰণিবতীয়া ট্ৰেইন আছে, নাই টিকট সংৰক্ষণৰ ব্যৱস্থা। গুৱাহাটী অভয়াপুৰী, গৌৰীপুৰ, নিউ কোচবিহাৰ হৈ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তলৈ এই গৌৰীপুৰ হৈ চলাচল কৰে বহুকেইখন যাত্ৰীবাহী ৰেল। বৰ্তমানে ৰেল ষ্টেচনটোত যাত্ৰীৰ বাবে নাই নিম্নতম সা সুবিধা। ষ্টেচনত বিশুদ্ধ খোৱা পানী নথকাৰ অভিযোগো উত্থাপিত হৈছে। ষ্টেচনটোত টয়লেট আছে যদিও সকলো সময়তে তলা লগোৱা থাকে। তাৰ উপৰি যাত্ৰী প্ৰতীক্ষালয় আৰু কম্পিউটাৰৰ জৰিয়তে টিকট কটাৰো কোনো ব্যৱস্থা নাই। বেচিক ফেচিলিটি ইমান দিন হ'ব লাগিছিল, ইমান টকাৰ খৰচা কৰি ৰেল ষ্টেচন হৈ আছে, ইমান আপোনাৰ অফিচিয়েলছ ইয়াত আছে, ষ্টেচন মাষ্টাৰ আছে। বেচিক ফেচিলিটিজ মানে ৱাটাৰ, ৱাশ্ৰুম, টয়লেট আৰু ছিকিউৰিটি মিনিমাম হেৰিটো নাই, এইটো ইমিডিয়েট হ'ব লাগে, হায়াৰ কোৰ্ট মানে হায়াৰ অথৰিটিজ এইটো মানে লুক আফটাৰ মানে চাব লাগে ইমিডিয়েট বস্তুটো, কাৰণ বহুত মানুহৰ বহু ৰকম বহু ধৰণৰ প্ৰব্লেম হৈ আছে। ইয়াৰ উপৰিও গৌৰীপুৰ ৰেল ষ্টেচনৰ দায়িত্ব থকা ৰেল কৰ্মচাৰী গা এৰা মনোভাৱে অতিষ্ঠ কৰি তুলিছে যাত্ৰীসকলক। ৰাইজে অতি শীঘ্ৰে উত্তৰ পূৰ্বাঞ্চলৰ বিকল্প ৰেল যোগাযোগৰ এটা গুৰুত্বপূৰ্ণ গৌৰীপুৰ ৰেল ষ্টেচনটোত যাত্ৰীৰ বাবে সা সুবিধাৰ লগতে যাত্ৰী নিৰাপত্তা ব্যৱস্থা কৰিবলৈ দাবী উত্থাপন কৰে। ইমান এটা অসভ্য ষ্টেচন মাষ্টাৰ মানে কোনো ৰেছপন্স নিদিয়ে, এটা ইমিডিয়েটলি তাক হটাব লাগে ইয়াৰ পৰা। ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।